এই গানটো খুব বেছি ভাল পায়, যদিও বহুত আছে, যদিও বহুত গান আছে, তথাপিও প্ৰত্যেকখন মঞ্চতে এই গানটো সবে ভাল পায়, নাচিব পাৰে যে ধুনীয়াকৈ কঁকাল ভাগি ভাগি, হয় নাই বাৰু? এইবাৰ আমাৰ পিছফালে যে বহি আছে বাইদেউসকল, এইফালে যে বহি আছে, অকণমান চাপৰি বজাই দিব লাগিব দেই, মই অনুৰোধ জনাইছোঁ। আৰু আমাৰ একদম পিছফালে যে আমাৰ দাদাসকল আছে, অকণমান চাপৰি বজাই দিব লাগিব, তেতিয়াহে গাই ভাল লাগিব, হয় নাই বাৰু? হয়নে? নাচিতে হে নাচিতে কমলা সুন্দরী, গতিকে মোৰ বন্ধু চিকুৱে খুব ধুনীয়াকৈ বজাই দিব আৰু গীটাৰত, আৰু আমি গাম বাজান ৰে দোতাৰা সুন্দৰী কমলা নাচে, সকলোৱে একেলগে বৰিয়াকে
জোরদার হাত সাপরি বিচার আমার ধুনিয়া ধুনিয়া কমলা সুন্দরী হক।